তুমি খুব ভাল ইনসেনটিভ পালা কি প্ল্যান হে গভর্নমেন্ট সিকিউরিটিজ অর ইনভেস্টমেন্ট একদম ঠিক কথা ভাবিছে আপুনি এটা গভর্নমেন্ট সিকিউরিটিজত ইনভেস্ট করা উজু হে পড়িত কিন্তু কেনে কই আরবিআর রিটেইল ডাইরেক্ট স্কিমত ব্রোকার নোহোৱা কৈ আপুনি ইনভেস্ট কৰিব পাৰিব আৰু আপুনি আপোনাৰ ধনৰ পাব ৰিটাৰ্ণ্স আৰবিআই পৰ্টেললৈ যাওক বিনামূল্য একাউণ্ট খোলক আৰু আপোনাৰ বেংক একাউণ্টৰ পৰা চিধাই পইচা ইনভেষ্ট কৰক সুৰক্ষিত সহজ ৰিটাৰ্মেণ্টৰ পিছত ময়ো ইয়াত ইনভেষ্ট কৰিম বৰ ভাল কথা কৈছে আপুনি আৰবিআইয়ে কয় জানি লওক সতৰ্ক হৈ ৰওক।